ঢোলটো আমাৰ পীযুষ হাজৰিকা আৰু মোৰ বন্ধু সুশান্তে বজাইছে। দেউচি এইবিলাক নৃত্য গীত দেখি শুনি ডাঙৰ হৈছোঁ। ব্যক্তিগতভাৱে মইতো মাৰ্ঘেৰিটাৰ ল'ৰা, চাহ বাগিচাৰ বা আমাৰ গোৰ্খা নেপালী সম্প্ৰদায়ৰ সংস্কৃতিৰ মাজতে ডাঙৰ হৈছোঁ। ঘৰৰ সন্মুখৰ ঘৰটো হ'ল কাঞ্চালাৰ ঘৰ। গতিকে এই ভাষাই সংস্কৃতিৰ যি গৌৰৱ, যি বৈভৱ, সেইখিনি দেখি দেখি ডাঙৰ হৈছোঁ। এয়া আমাৰ সনাতন ভাৰতীয় সংস্কৃতিৰ, আমাৰ অখণ্ড ভাৰতীয় সনাতন সংস্কৃতিৰ এক অভিন্ন শক্তিশালী অংগ। আমাৰ গোৰ্খা তথা নেপালী সমাজে অসমতো সুন্দৰ সুস্থভাৱে এই পৰম্পৰাগত আমাৰ ঐতিহ্য আমাৰ আগুৱাই লৈ গৈছে। গতিকে খুব এটা সুন্দৰ পৰিৱেশ আজি ভাতৃদ্বিতীয়া, ভাতৃদুজ, আজি গোটেই ভাতৃ ভগ্নীৰ যি পবিত্ৰ সম্পৰ্ক, সেই সম্পৰ্ক উদযাপন কৰাৰ সময়। তাতে আমাৰ আজি বিয়াত বহু সাংস্কৃতিক অনুষ্ঠানিত হৈছে। বিহালীত আমাক সকলোকে আমন্ত্ৰণ জনোৱা হৈছে, আমিও গৈছোঁ, অনুষ্ঠান উপভোগ কৰিছোঁ, আমাৰ যি সাংস্কৃতিক বৈভৱ তাক উদযাপন কৰিছোঁ আৰু লগতে আমি সকলোৰে আশীৰ্বাদো গ্ৰহণ কৰিছোঁ। গতিকে এটা সুন্দৰ পৰিৱেশ, বিহালীবাসী ৰাইজে আমাক ইমান আদৰ সাদৰ মৰম জনাব, আমি কৃতজ্ঞ কৃতাৰ্থ। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।